হেল্ল' ভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল আপোনালোকৰ ভালনে আমাৰো ভাল আৰু আজি আমি আহিছোঁ বাৰ্মিংহামলৈ আজি আয়নৰ বাৰ্থ ৰেজিষ্ট্ৰেশ্যন আছে আৰু কভেণ্টিৰ পৰা বাৰ্মিংহাম অলমষ্ট ওৱান আৱাৰ লাগিছে বাইকাৰ আৰু এয়া হৈছে ভি এফ এছ অফিচ বাৰ্মিংহামৰ আৰু আমি সকলোখিনি কাম সম্পূৰ্ণ কৰিলোঁ কাৰণ ভিতৰত ব্লগ বনাব পচিবল নহয় আৰু সিহঁতে এলাউ নকৰে তাৰপিছত এয়া কাষতে থকা এখন পাঞ্জাৱী ৰেষ্টুৰেণ্টলৈ আহিলোঁ য'ত আমি খালোঁ চলে কুলচে আৰু চামোচা আৰু কফি ল'লোঁ কাৰণ ৰাতিপুৱা আমি ইমান ভালকৈ খাই অহা নাছিলোঁ ঘৰৰ পৰা সেইকাৰণে আমি ভাবিলোঁ কিবা এটা খাই লোৱা যাওক আৰু এয়া অকণমান মই মেনুখনো দেখাই দিলোঁ কি কিনো আইটেম পোৱা যায় আৰু সকলোখিনি প্ৰাইচখিনিও বহু বেছি ভাল আছিলে বহুত ৰিজনেবল আছিলে খাবলৈও বহুখিনি ধুনীয়া আছিলে আমি ভাবিছোঁ নেক্সট টাইম আকৌ আহিব লাগিবই কাৰণ আইনৰ পাছপ'ৰ্ট আৰু ভিজাৰ কাম আছে তো নেক্সট টাইম আহিলেও আমি ইয়াতে কিছু কিছু বেলেগ আইটেম খাব পাৰিম আৰু এয়া অকণমান মই ভিতৰৰ পৰিৱেশভাগ দেখাই দিছোঁ আৰু এখন ইয়াতে সেই এটা ভাল লাগিছে যে ইয়াতে বিভিন্ন ধৰণৰ মিঠাই পোৱা যায় এনেই সচৰাচৰ আমি যেতিয়া কিছুমান ইণ্ডিয়ান ৰেষ্টুৰেণ্টত যাওঁ তেতিয়া অকল তাত গোলাপ জামুনটো অকণমান কমন থাকে বাকী ইমান ভেৰাইটিজ পোৱা নাযায় কিন্তু ইয়াতে কাজু বৰফিৰ পৰা আদি কৰি জিলাপীৰ পৰা আদি কৰি বহুখিনি মিঠাই এভেইলেবল আছিলে ত' ভাল লাগিলে আৰু তাৰ পৰা আমি এতিয়া ওলাইছোঁ এয়া হৈছে বাৰ্মিংহামৰ চিটিটো তো এতিয়া আমি ক'তনো গৈ আছোঁ সেইটো আপোনালোকে নেক্সট ব্লগত দেখা পাব আমাৰ এঠাইত যাব লগা কাম আছে ত' সেয়া নেক্সট ব্লগত আপোনালোকে প্লিজ চাবলৈ নাপাহৰিব আৰু এয়াই আছিল আজিৰ কাৰণে আৰু ভিডিঅ'বোৰ চাই ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু কিবা থাকিলে আমাক কমেণ্ট কৰি জনাব ত' এয়াই আছিল আজিৰ কাৰণে ত' এতিয়ালৈ বা বাই